শুকুৰবাৰে আবেলি পাঁচ বজাত পশ্চিম শিঙিমাৰীত অসম বিধানসভাৰ উপাধ্যক্ষ নুমাল মৌত উপস্থিত হৈ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে নগাঁও লোকসভাৰ বিজেপিৰ প্ৰক্ষেপিত পাৰ্টী চূড়ান্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই পশ্চিম শিঙিমাৰীত নগাঁও লোকসভা সমষ্টিৰ ৰূপে আৰক্ষী থানা অন্তৰ্গত পশ্চিম শিঙিমাই এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে বোকাজান সমষ্টিৰ বিধায়ক তথা অসম বিধানসভাৰ উপাধ্যক্ষ নোমাল মমিন নগাঁও লোকসভাৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী সুৰেজবাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চাবলৈ পশ্চিম শিঙিমাইৰ এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে ৰূপায়াত সমষ্টিৰ জ্যেষ্ঠ বিজেপি মুক্তাজুল ইছলামৰ নেতৃত্বত আৰু কলিয়াবৰ জিলা সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ ইমৰান হুছেইনৰ সহযোগত অনুষ্ঠিত সহায়িক সভাখন পাঁচ শতাধিক ৰাইজৰ উপস্থিতিত সম্পন্ন হয় সভাখন সভাখনত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম বিধানসভাৰ উপাধ্যক্ষ ড ডঃ নুমাল মমিন সংখ্যালঘু মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকিৰ্বাহক সদস্য নাজিৰ হুছেনৰ লগতে কলিয়াপুৰ জিলা সংখ্যালঘু মৰ্চাৰ প্ৰাক্তন সভাপতি তথা ৰূপহাট সমষ্টিৰ জ্যেষ্ঠ বিজেপি কৰ্মী জাকাৰীয়া হক চৌধুৰী বিজেপিৰ ৰূপহী মণ্ডলৰ সভাপতি সুব্ৰত সিংহৰ লগতে নেতৃস্থানীয় বিজেপিৰ কৰ্মকৰ্তাসকল উপস্থিত থাকি সবক সহায় সহযোগিতা কৰে কিন্তু আহি পেলাই যিসংখ্যক মানুহ দেখিলোঁ বিজেপিৰ প্ৰতি আকৰ্ষণটো বাঢ়ি গৈছে এটা বুথ লেভেলত মিটিঙত যদি ইমান মানুহ হয় তেতিয়াহ'লে বুজা যায় যে হাৱা বিজেপিৰ পক্ষ হাৱা নৰেন্দ্ৰ মোদীৰ পক্ষ আজি ইয়াতে বহুদিনৰ পৰা কংগ্ৰেছৰ বিধায়ক হৈ আছে এই অঞ্চলটোৰ পৰা এম পিও কংগ্ৰেছৰ কিন্তু এইবাৰ ৰাইজে থিৰাং কৰি লৈছে যে ভাৰতীয় জনতা পাৰ্টীক ভোট দি ভাৰতীয় জনতা পাৰ্টীৰ কেণ্ডিডেট ইয়াৰ পৰা জয়লাভ কৰিব আৰু আগন্তুক দিনত আমি যি আছো তাৰে এটা চিট নগাঁও লোকসভা সমষ্টিৰ চিটটো হ'ব নাই কিহৰ কাৰণে উলংঘা কৰিছে যোৱা কালিটো কংগ্ৰেছে গুণ্ডাই গৈ পেলাই আমাৰ যিটো গাড়ী আমি হেৰি প্ৰচাৰ অভিযানৰ কাৰণে ড্ৰাইভাৰক মাৰপিট কৰিছিল দু দুজন ব্যক্তি এৰেষ্ট হৈছে গুণ্ডামী কৰি পেলাই যদি এৰেষ্ট হয় সেইটো ইলেকশ্যনৰ বিধি উলংঘা হয় নেকি তেনেকুৱা ধৰণৰ কোনো হ'ব নাই আমি আজি আমি কেম্পেইনিং কৰি আছোঁ গাঁৱে গাঁৱে আমাৰ ৰুটে ৰুটে আমাৰ বোটৰ সভাপতি আমাৰ শক্তি কেন্দ্ৰ প্ৰভাৰী মণ্ডলৰ সভাপতি আমাৰ মণ্ডলৰ যিসকল আমাৰ একজিকিউটিভ মেম্বাৰ আছে ডিষ্ট্ৰিক্টৰ আছে সকলোৱে ঘূৰি আছে আজি আমি প্ৰভাৰী বিস্তাৰক লোকসভাৰ বিস্তাৰক বিধানসভাৰ বিস্তাৰক তেখেতসকলে ঘূৰি আছে আমাৰ এতিয়া পেজ ইনচাৰ্জ পৃষ্ঠা প্ৰমুখ এটা এটা পেজত এটা এটা ইনচাৰ্জ আমি দিছোঁ তাৰমানে ত্ৰিছগৰাকী ভোটৰ ওপৰত এগৰাকী ইনচাৰ্জ তেখেতসকলে গৈ পেলাই কাম কৰিব এই কামখিনি যিটো আমি কষ্টৰে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্ত কা কাম কৰিছে সেইটো যদি নিৰ্বাচনী বিধি উলংঘা বুলি কয় তেতিয়াহ'লে আমাৰ ক'বলগীয়া নাই তো গতিকে কোনখিনিত বিধি উলংঘা হৈছে তেখেতে বুজাই দিলে আমি ভাল পাম গতিকে আজি কাৰোবাক নিজি ঊনৈশশ পয়সত্তৰ চনত যেতিয়া ইমাৰ্জেঞ্চি হৈছিল গণতন্ত্ৰক হত্যা কোনে কৰিছিল কোনটো দলে ইন্দিৰা গান্ধীৰ নেতৃত্বত সেইবাৰ কংগ্ৰেছ দলে ইমাৰজেঞ্চি কৰি গোটেই ভাৰতবৰ্ষখনকে এখন জেললৈ পৰিণত কৰিছিল মিডিয়াক জেললৈ পঠিয়াইছিল অপজিশ্যনৰ লিডাৰক জেললৈ পঠাইছিল এজন দুজনে সকলোকে যোন আছে ধৰা পালে শেষ আজি গণতন্ত্ৰক ঊনৈছশ পয়সত্তৰ চনতে হত্যা কৰিছে আৰু মেডিয়াকো সেই সময়তে হত্যা কৰিছে আজি সেইটো দলৰ আজি এগৰাকী সভাপতি আজি মিডিয়া দুগৰাকী মিডিয়াক বন্ধ কৰি দিয়ে এইটো অস্বাভাৱিক কথা নহয় এইটো কংগ্ৰেছৰ এটা চৰিত্ৰ যিটো চৰিত্ৰৰ আকৌ এবাৰ পুনৰ আমি পৰিলক্ষিত হ'বলৈ পাইছে সেইটো কংগ্ৰেছৰ পশত কৰা চৰিত্ৰটো এতিয়া আকৌ ওলাইছে কাৰণ জিনটোতো একেটাই আছে কংগ্ৰেছৰ হয়নে নহয় কংগ্ৰেছে জিন যিটো মেডিয়াক বেন কৰে জেলত দিয়ে সেইটো কংগ্ৰেছৰ এটা এখন নিয়ম আৰু নিৰপেক্ষতাৰে নিউজ যিখিনি প্ৰদৰ্শন কৰিছে আজি বিজেপিৰ পজিশ্যনটো ভাল নিউজ চেনেলবিলাকে ক'বই আজি আপোনালোকে ইয়াত দেখিলে কিমান শ খ মানুহ ৰকিবুল হুছেইন ডাঙৰীয়াৰ ঘৰৰ ওচৰত তেওঁৰ সমষ্টিত আৰু ইমান মানুহ দেখা পেলাই আপোনালোকে এটাও মানুহ নাই বুলি লিখিব নেকি তো গতিকে সঁচা কথাটো লিখি দিলে গাত লাগে তেখেতসকলক কাৰণ পজিশ্যন বেয়া এতিয়া এটাও চিট কংগ্ৰেছে নিজিকে যেতিয়া তেখেতসকলেতো এতিয়া আবুল তাবুল বকিবলৈ আৰম্ভ কৰিছে কাৰণ ভ্ৰম বগিবলৈতো আৰম্ভ কৰিবই যেতিয়া তাতো অৱস্থা বেয়া হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট নাইনেণ্টি ফাইভ প্ৰমাণ ঊনৈছশ পয়সত্তৰ চনত ইমাৰ্জেঞ্চি কোনে ডিক্লেয়াৰ কৰিছিল সেইটো ইমাৰজেঞ্চি ডিক্লেয়াৰ কৰিলে জেলত ভৰাইছিল মিডিয়া মানুহ পলিটিকেল চব এক ছত্ৰী নায়ক হিচাপে কাম কৰিছিল ডিক্টেটৰশ্বিপৰ কাম কৰিছিল প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ত' সেইটো দলৰ এটা আজি যোনটো দুটাহে মিডিয়া মইতো আপোনালোকে বাকী মিডিয়া সাৱধান হৈ থাকক কংগ্ৰেছে বাকী মিডিয়াখিনিকো সোনকালে এইটো বেন কৰিব কাৰণ তেখেতসকলৰ চৰিত্ৰ যেতিয়া তেখেতসকলে একো কৰিব নোৱাৰে এনেধৰণৰ কাজত লিপ্ত হয় গতিকে আজি কংগ্ৰেছক চবকে নাকাৰি দিছে আজি অসমৰ পৰা কংগ্ৰেছ শূন্য হৈ যাব এতিয়া এ আই ডি এফ আৰু কংগ্ৰেছৰ মাজত মূল প্ৰতিদ্বন্দ্বিতা হৈছে ধুবুৰী চিটটোলৈ এতিয়া ধুবুৰীত যদি কংগ্ৰেছ জিকে তেতিয়া কংগ্ৰেছ উত্তৰ পূৰ্বাঞ্চলত এটা চিট থাকিব আৰু যদি এ আই ডি এফ থাকে জিকে তেতিয়াহ'লে ইয়াত কংগ্ৰেছ উত্তৰ পূৰ্বাঞ্চলৰ পৰা নীল হৈ যাব কাৰণ এটা বেলেগ ষ্টেটতো কংগ্ৰেছ নি জিকে চব বিজেপি আৰু এলায়েন্স এন ডি এ পাৰ্টনাৰ জিকিব আজি কংগ্ৰেছৰ এনেকুৱা অৱস্থা হৈছে এটা চিট তাকো এ আই ডি এফৰ লগত ফাইট কৰিবলগীয়া হৈছে তাতকৈ আৰু দুখ লগা পৰিস্থিতি কংগ্ৰেছৰ হ'ব নেকি মই ভাবোঁ ইয়াতকৈ আৰু বেয়া দিন কংগ্ৰেছত নাহে কিন্তু তেওঁলোকে ৰেট্ৰস্পেক্টিভলি চিন্তা কৰক কিহৰ কাৰণে এইটো হৈছে ভাল দিন আশা কৰক ভালকৈ কাম কৰক আজি মিডিয়া মিডিয়াক বন্ধ কৰি বেন কৰি পেলাই তেখেতসকলে ভাল দিন কেতিয়াও নাহে তেখেতসকলে কাম কৰিব লাগিব আজি আমাৰ বিজেপিৰ কাৰ্যকৰ্তা দিনে ৰাতিয়ে কাম কৰিছে সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আকৰ্ষিত হৈছে ৰাইজ এইখিনিত তেখেতসকলে অসন্তুষ্টি প্ৰকাশ কৰিলেই নহ'ব তেখেতসকলেও কাম কৰক বিজেপিৰ পৰা শিকক কেনেকৈ কাম কৰিব লাগে এতিয়া আমাৰ চাওক গতিকে মই ইয়াৰ পৰা গুচি যোৱাৰ পিছতো মণ্ডল সভাপতি বোধ সভাপতি গাঁৱে গাঁৱে ঘূৰিব ঘৰে ঘৰে যাব কিমান কষ্ট কৰি আছে এই কষ্ট নকৰাকৈ বদনাম দি পেলাইতো ইলেকশ্যন নহয় আজি আমি ঘৰে ঘৰে দুখীয়া মানুহক ঘৰত চাউল দিছোঁ কৰোণাৰ সময়ত আমি ঘৰে ঘৰে একৈছ দিনীয়া লকডাউনৰ চাউল দিছিলোঁ তেল দিছিলোঁ দালি দিছিলোঁ নিমখ দিছিলোঁ মই আজি শুনিবলৈ পাইছোঁ ইয়াততো একো নাই পোৱা অকল চাউলেই পাইছে তাৰমানে বাকীখিনি ক'ত গ'ল ইয়াৰ ওপৰতো ইনকুৱাৰী এটা হ'ব লাগে যে এইখিনি বস্তু পাইছিলে নে নাই পোৱা আৰু যদি নাই পোৱা তেতিয়াহ'লে কোন দায়ী সেইখিনিক ইয়াত যথাযোগ্য শাস্তি দিব লাগে কাৰণ কংগ্ৰেছৰ এম এল এ কংগ্ৰেছৰ এম পিয়ে সেইটো আত্মসাত কৰা যে মোৰ অনুভৱ হয় ত' গতিকে আমাৰ তাত যদি কাৰ্বি আংলঙত যদি আমি চাউল দিব পাৰোঁ দাইল দিব পাৰোঁ তেল দিব পাৰোঁ নিমখ দিব পাৰোঁ হা দুখীয়া মানুহক গভমেণ্টে যিটো দিছিলে মোদী ডাঙৰীয়াক কিন্তু ইয়াত কেলৈ দিব নোৱাৰিলে ক'ত গ'ল সেইখিনি আৰু কংগ্ৰেছৰ এম এল এ এম পি এইদিনাখন পুৰি খাবলৈ কাৰণেও নাই এইটো কৰোণাৰ সময়ত ঘৰত লোকে আছিলে আৰু ভেকচিন দিওঁতে সেইটো ভেকচিন দিওঁতে ল'লে মানে মানে কি কয় বাচ্ছা নহ'ব বুলি ভয় খুৱাই দিছিলে কিন্তু আমি ৰাইজে চবেই বুজিলে মোদী ডাঙৰীয়াত নথগে ভাৰতবৰ্ষৰ দুশ পঁচিছ কোটি ভেকচিন আমি দিলোঁ আৰু চবেই ল'লে আপোনালোকেও হয়তো লৈছে ভেকচিন লৈছেনে নাই চবেই লৈছে তাত বিশ্বাস কৰিলে মোদী ডাঙৰীয়াক বিশ্বাস কৰাৰ কাৰণে ভেকচিনটো ল'লে ৰাহুল গান্ধীয়েটো ল'ব নালাগে বুলি কৈছিলে ৰাহুল গান্ধীক বিশ্বাস কৰা